হে গাইজ কি খবৰ আজি বহুত দিনৰ মূৰত আকৌ এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ তো আজি হৈছে বৃহস্পতিবাৰ কলেজ গৈছিলোঁ বাৰু আহি পালোহি এতিয়া তো ভাবিলোঁ খানাটো বনাওঁ আপোনালোকৰ মাজতো আজি ভিডিঅ' এটা দিম বুলি ভাবিলোঁ তো চাই থাকক মই আজি কি কৰোঁ মানে অলপকৈ দেখাম বুলি ভাবিছোঁ তো আপোনালোকে ভিডিঅ'টো এতিয়া চাই থাকিব তো মানে আজি মাংস বনাম বুলি ভাবিছোঁ আপোনালোককো দেখাওঁ এয়া মাংস ধুই ল'লোঁ আৰু ইয়াত পিঁয়াজ কাটি ল'লোঁ আৰু এয়া আলু বাকলি গছে কাটি ল'লোঁ ধুনীয়াকৈ এতিয়া পৰা তেলখিনি গৰম হৈ গ'ল এতিয়া মই আলুখিনি প্ৰথমতে ফ্ৰাই কৰি লওঁ মই মানে এনেকৈ বনাওঁ আৰু এতিয়া আলুখিনি পৰা ফ্ৰাই হৈ গৈছে বুলি ক'ব পাৰি এতিয়া মই নমাই দিম গেছটো অলপ ষ্টিম ৰাখি দিম 2,000 years later. মোৰ চিকেন বনাই হৈ গ'ল কালাৰটো কি ধুনীয়া হৈছে এতিয়া মই ভাত চাত খাই লওঁ ভাত চাত খাই উঠি আপোনালোকক আকৌ লগ পাই আছোঁ চাই থাকিব গাইজ এতিয়া ভাত চাত খাই মই তেতিয়া শুই দিলোঁ আৰু বহুত মানে বেছি টোপনি আহিছিলে তাৰপৰা এতিয়া উঠিলোঁ পূৰা আন্ধাৰ একদম পূৰা আন্ধাৰ হৈ গ'ল তো এতিয়া চাহো বনাই আনিলোঁ আৰু চাহটো খাই লওঁ খাই মেলি অলপ কাপোৰ চাপোৰ ধুবলৈ আছে ধুই কিনে একেবাৰে আপোনালোকক পাছত লগ পাইছোঁ অলপ দেৰিকৈ চাই থাকক তো চাহ তাহ খাই কিনে মই কাপোৰ চাপোৰ অলপ ধুবলৈ আছিলে ধুই মেলি ল'লোঁ আৰু এতিয়া কিতাপ পঢ়োঁ বুলি ভাবিছোঁ তো ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে প্লিজ কমেণ্ট এটা কৰি জনাব প্লিজ অকল এটা কমেণ্ট কৰিব আৰু এটা লাইক কৰি দিব আৰু ভাবিছোঁ এনেকৈ ভিডিঅ' দি যাম বুলি তো আপোনালোকে জনালে নিশ্চয় মই ভিডিঅ'বিলাক দিম বাৰু কমেণ্টবিলাক কৰিব তেতিয়া মই ভিডিঅ' দি ভাল লাগিব তো ভাল হৈছে নে বেয়া হৈছে জাষ্ট সেইটো কমেণ্ট দিলে হৈ গ'ল এতিয়া ভিডিঅ'টোৰ কাৰণে বাই বাই